সকলোৱে জানে যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যিখিনি জৰুৰী অৱস্থা ৰাস্তাখন বনাইছে একচুৱেলি এটা মানুহে ৰূপহী ব্লক বুলি কৈ আছে যিখিনি আপোনাৰ বাহনী পানী হৈছে বৰষুণৰ পানী আছে সেই বৰষুণৰ পানীখিনি ছাইডৰ পানীখিনি যাবৰ কাৰণে ড্ৰেইন বনাব লাগে ফলেনে সেই ড্ৰেইনখিনি বনাইছিলে এফালে বনাইছে এফালে এৰিছে এফালে তেওঁলোকে ৰাস্তাখিনি ব্লক কৰি ৰাখিছে এতিয়া কি হৈছে লাহে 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 তাৰমানে এই পৰ্যায়টো এনেকুৱা কৈছে গোটেই কামবিলাক য'ত আগৰ পানী যোৱা ৰাস্তাবোৰ ফ্ৰী আছিলে সেই ৰাস্তাবিলাক এতিয়া ফ'ৰ লেনৰ ৰাস্তাখিনি বনাই পেলাই তেওঁলোকে এইখিনি ব্লকেজ কৰি পেলালে ব্লকেজ কৰাৰ কাৰণে পানীখিনি ওলাই যাব নোৱাৰে আমাৰ ইয়াত এটা গৰিহাকত ডাঙৰ এটা সমস্যা আছে সেইটো তোমাৰ ৰূপহী জানটো কিছু ব্লক হৈ গৈছে সেইটো হয় কিন্তু গতানুগতিক পৰ্যায়ত পানীখিনি গৈ আছিলে কিন্তু এতিয়া ফ'ৰ লেনৰ ৰাস্তাখিনি বনোৱাৰ কাৰণে কোনোবা কি কোম্পেনীয়ে বনাইছে কাৰ কোনে বনাইছে আমি আমাৰ সেইটো জ্ঞাত নহয় কিন্তু কামখিনি এনেকুৱাকৈ কৰিছে নহয় তাৰমানে এফালে তেওঁলোকে ৰাস্তাখিনি বনাইছে এফালে ৰাস্তাখিনি ব্লক কৰি দিছে তাৰমানে য'ত পানীখিনি কণ্টিনিউৱাছলি গৈ থাকে সেই পানীখিনি ব্লক হৈ যোৱাৰ কাৰণে গৰিহাগৰ এই জেগাটোকো অলপ ইনেও ল' লেণ্ড এই ল' লেণ্ডটোত অভাৰফ্ল' হৈ গৈছে অভাৰফ্ল' হোৱাৰ কাৰণে আজি 20-25 দিন আপোনালোকে সকলোৱে দেখিছে যে গৰিহাগৰ গোটেই অৱস্থা কেনেকুৱা হৈছে আমাৰ অতিকে দুখ লাগিছে যে এটা হিষ্টৰিকেল প্লেচ হয় ইফালে এখন আপোনাৰ ইয়াত হস্পিটেল আছে এখন গৰিহাগৰ থানাখন আছে ডেভেলপমেণ্ট ব্লক আছে এডুকেশ্যন ব্লক আছে 3খন হাইস্কুল আছে 4খন এল পি স্কুল আছে সেই পৰ্যায়ত মানুহখিনি কেনেকৈ সজাগ কৰিছে সেইটোতো দূৰৈ কথা কিন্তু এতিয়া চাওক আপুনি এম্বুলেঞ্চ 4খনো পাৰ হৈ যাব পৰা নাই আপুনি পৰহি আপোনাৰ কালি তাত ডিব্ৰুগড়ত মিটিং হৈছে সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া হ'বৰ কাৰণে যিবিলাক গাড়ী গৈছিলে বাছবিলাক গৈছে সেই বাছবিলাক এখন এখন গৰিহাগত পাৰ হওঁতে আধা ঘণ্টা সময় লাগিছে গোটেই হোল নাইট পাৰ হৈছে আৰু কালিয়ে মিটিংখন শেষ হৈছে কালিৰ পৰা মিটিংখন শেষ হোৱা বাছবিলাক আজিলৈকে আহিব পৰা নাই তাৰমানে আপুনি কথাটো চাওক মানে কোনটো পৰ্যায়ত গৈ আছে এতিয়া গৰিহাগৰ ৰাইজে ভোগা নাই ইয়াৰ যিসকল পথচাৰী আছে যিসকল আপুনি কলেজলৈ গৈছে যিসকল স্কুললৈ গৈছে যিসকল আপুনি কণ্টিনিউৱাছ শিৱসাগৰ বা যোৰহাটলৈ অহা যোৱা কৰি অফিচ গৈছে বা এম্বুলেঞ্চ পৰ্যায়ত যে এম্বুলেঞ্চত যিখিনি আপোনাৰ বেমাৰী গৈছে সেইখিনিয়ে কিমান অসুবিধা ফিল কৰিছে সেই কথাটো ৰাইজে বুজা উচিত ৰাষ্ট্ৰীয় ঘাইপথ যি পানী পাৰ হৈ আহি ইতিমধ্যে যথেষ্ট দুৰ্ঘটনা হৈছে আপোনালোকে দেখিবলৈ পাইছে এতিয়া এই মুহূৰ্তত এখন ডাঙৰ লোডিং ট্ৰাকো ফচিছে তো এই পানীটো আচলতে কোনোবাৰেই নহয় হোৱাৰ কাৰণটো এই ৰূপহী যানখন যিখন ৰূপহী যান বুলি এখন যান আছে যি গৰিখাগৰ এই বজাৰৰ সন্মুখেদি গৈ এই দিশমুখলৈকে এই যানটো গৈছে বৰ্তমান সেই যানটো বিভিন্ন কাৰণত বিভিন্নজনৰ ব্যক্তিস্বাৰ্থত সেই যানটো বন্ধ হৈ গৈছে যদি প্ৰশাসন আৰু চৰকাৰে এই যি ৰূপহী যানখন খননৰ ব্যৱস্থা কৰে তেতিয়া এই কৃত্ৰিম পানীটো নাথাকে কৃত্ৰিম পানী কেতিয়াও নাথাকে আৰু এইটো কৃত্ৰিম পানী এইটো কোনো বানপানী নহয় এই আমি নিজে সৃষ্টি কৰি লোৱা পানী ইয়াক সমস্যা সমাধানৰ কাৰণে প্ৰশাসন আগবাঢ়ি আহিব লাগিব ইয়াত ব্যক্তিগতভাৱে কোনো কৰিব নোৱাৰা এটা কাম এইটো সেইটো প্ৰশাসনে কৰিব লাগিব আৰু প্ৰশাসনে কৰিলেহে এই কামটো সমস্যা সমাধান হ'ব সেয়ে আমি প্ৰশাসনক অনুৰোধ জনাম আপোনালোকৰ যোগেদি যে এই যিসকল ইয়াতে কমেও 200 ঘৰ মানুহ জলমগ্ন অৱস্থাত থাকে যদি ল'ৰা ছোৱালী আৰু নিজৰ মানুহগৰাকীক মাকৰ ঘৰলৈ পঠিয়াবলগীয়া অৱস্থালৈকে এতিয়া হৈছে আৰু এই সমস্যাটো সমাধানৰ কাৰণে ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষ ওলাই আহি এটা ড্ৰেইন বহুৱাই আজি এইটো আংশিক এটা সমাধানৰ কাৰণে চেষ্টা কৰিছে আমি সেইকাৰণে তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যত পৰিকল্পনা হাতত লৈ এই পানীটো যোৱাৰ ব্যৱস্থা কৰি দিলে গৰিহাগৰখন ৰূপহী যানখন সম্পূৰ্ণ খনন কৰি যদি এই পানীটো নিষ্কাশন কৰে তেতিয়া গৰিহাগৰ এখন সুন্দৰ ঠাই হ'ব ইয়াত আহোম ৰজাৰ দিনৰ যথেষ্ট ই আছে সম্ভাব্য টুৰিষ্টৰ জেগা আছে য'ত যিটুকুৰা জেগা এতিয়া দেখিলে মানুহে ঘিণ লগা অৱস্থা হৈছে ইমান সুন্দৰ জেগা গৌৰীসাগৰ বুলি ক'লে মানুহ ফুৰিবলৈ আহে সেইটুকুৰা এতিয়া গেলা হৈ গুচি গ'ল সেয়েহে প্ৰশাসনক অনুৰোধ জনাম যে এইটো অতি শীঘ্ৰে প্ৰশাসনে এই ৰূপহী যানখন খনন কৰি এই পানী যোৱাৰ ব্যৱস্থাটো কৰি দিলে আমি ৰাইজ উপকৃত হ'ম বুঢ়া জামে মছজিদ আৰু টাইমেটৰ উদ্যোগত অমৃত চিমেণ্টৰ সহযোগত তৃতীয় বুঢ়া জামে মছজিদ শান্তি বঁটা 2022 সমাজ জীৱনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱা 10গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব এই বিশেষ বঁটাৰে পবিত্ৰ ৰমজান উপলক্ষে 1 মে'ত গুৱাহাটী মহানগৰীৰ আম্বাৰস্থিত বুঢ়া জামে মছজিদত অনুষ্ঠিত হ'ব এই বঁটা প্ৰদান অনুষ্ঠান টাইমেটৰ সহযোগত তৃতীয়বাৰলৈ শান্তি বঁটা প্ৰদান কৰিব বুঢ়া জামে মছজিদ আৰু অমৃত চিমেণ্টে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 10গৰাকীকৈ ব্যক্তিক সন্মানিত কৰা হ'ব বুঢ়া জামে মছজিদ শান্তি বঁটাৰে